আজি শ্রী শ্রীকৃষ্ণৰ জন্মাষ্টমী আৰু জন্মাষ্টমী উপলক্ষে দেখিবলৈ পোৱা গৈছে প্ৰতিটো মন্দিৰত পৰা পৰা ভক্তৰ ভিৰ। মই উপস্থিত আছোঁ দৰং জিলাৰ দেওমনৈ শিয়ালা বৈষ্ণৱ মন্দিৰত আৰু এই মন্দিৰত দেখিবলৈ পোৱা গৈছে পুৱাৰে পৰা ভক্তসকলে ভিৰ কৰিছে আৰু সেৱা লৈছে। এয়া দেখুৱাইছোঁ এয়া মন্দিৰৰ ভিতৰৰ ভাগৰ দৃশ্য আৰু মন্দিৰৰ ভিতৰত সকলোৱে এই ধৰণে সেৱা লৈছে যিহেতু আজি জন্মাষ্টমী আৰু জন্মাষ্টমী উপলক্ষে ভক্তৰ ভিৰ দেখিবলৈ পোৱা গৈছে পুৱাৰে পৰা আৰু ভক্তৰ ভিৰ দেখিছোঁ মন্দিৰত আৰু সেৱা লৈছে আপোনালোকে। হয় হয় মই আহিলোঁ ইয়াৰ ৰামহৰিৰ পৰা। যথেষ্ট ভক্তৰ সমাগম, দীঘলীয়া লাইন, ৰাতিপুৱাৰ পৰা লাইন পাতি পাতি এতিয়া ভক্তক সেৱা ল'লোঁ। পবিত্ৰ জন্মাষ্টমী উৎসৱে ভগৱানৰ ওচৰত আশীৰ্বাদ কৰিছোঁ যাতে সকলোৱে কৃপা কৰে ভগৱানে। নিশ্চয়কৈ এইসকল ভক্ত আচলতে বিভিন্ন প্ৰান্তৰ পৰা, জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা অহা এইসকল ভক্ত, তেওঁলোকে সেৱা লৈছে, নৈবদ্য আগবঢ়াইছে, নিৰ্মালী গ্ৰহণ কৰিছে। আমি আৰু ভক্ত আছে, আমি কথা পাতিবলৈ চেষ্টা কৰি যাম। প্ৰথমতে দেখুৱাই লৈছোঁ দৰঙৰ এই শিয়ালা বৈষ্ণৱ সত্ৰৰ দৃশ্য আৰু এই সত্ৰখনত আচলতে দৈনিক ভক্তৰ ভিৰ দেখিবলৈ পোৱা যায়। বিশেষকৈ এই জন্মাষ্টমীৰ সময়ছোৱাত বিশেষকৈ ভক্তৰ ভিৰ দেখিবলৈ পোৱা যায়। দেখুৱাইছোঁ এয়া দৰঙৰ শিয়ালা বৈষ্ণৱ মন্দিৰৰ দৃশ্য। আমি কথা পাতিম, আয়োজকসকল আছে আৰু জন্মাষ্টমী উপলক্ষে দিনযোৰা কাৰ্যসূচী তেওঁলোকে পালন কৰিছে। জন্মাষ্টমী উপলক্ষে আচলতে ভক্তৰ ভিৰ লগতে দিনযোৰা কাৰ্যসূচী আপোনালোকৰ কাৰ্যসূচী কি ধৰণে আগবাঢ়িছে? ৰাতিপুৱাৰ পৰা সুন্দৰভাৱে আমাৰ কাৰ্যসূচী আৰম্ভ হৈছে, প্ৰাতঃ প্ৰসংগৰ সৈতে আমাৰ কাৰ্যসূচী আৰম্ভ হৈছে। তাৰপিছত আমাৰ নিৰ্মালী গ্ৰহণৰ যি ব্যৱস্থা তাত উন্মোচন কৰা হৈছে, ধৰ্মধ্বজা সময়মতে উন্মোচন হৈছে, গছপুলি বৃক্ষৰোপণ কাৰ্যসূচী যি কাৰ্যসূচী সুন্দৰভাৱে আৰম্ভ হৈছে। গতিকে এতিয়া সুন্দৰভাৱে কাৰ্যসূচী চলি আছে, বতৰ বৰ ধুনীয়া, ৰাস্তাত পদূলিত মানুহ অগণন আহি আছে যদিও এতিয়া ঠিক আহি পোৱা নাই। গতিকে এই ধৰণে আমাৰ প্ৰতি বছৰে জন্মাষ্টমী উৎসৱটি বৰ্তমান শ্ৰী শ্ৰী শিয়ালা বৈষ্ণৱ দেওমনৈ সত্ৰত উদযাপিত হৈ আহি আছে। এই সত্ৰখনি দশম শতিকাতে সেই সময়ৰ ধৰ্মদেৱ বিপ্ৰ ভূঞা নামৰ এগৰাকী ব্ৰাহ্মণে ইয়াত প্ৰতিষ্ঠা কৰিছিল, বিষ্ণুভক্ত ব্ৰাহ্মণে। আৰু তেওঁ প্ৰথমতে বৰদৌলগুৰিত ওখকৈ ভেটিহাজী দেউল উৎসৱ, যিটো দৰঙৰ ঐতিহ্য মণ্ডিত দেউল উৎসৱ, তেওঁ প্ৰতিষ্ঠা কৰিছিল। তাৰপিছত ইয়াতে আহি নৱবহাগত তেওঁ দেউল উৎসৱ পাতিছিল আৰু তেতিয়াৰ পৰা ইয়াত দেউলো পাতি থকা হয় নৱবহাগত। মাজতে এটা মহামাৰী হৈ তেওঁৰ গোটেই বংশ সৈতে গোটেইখিনি নিঃশেষ হৈ গৈছিল। পৰৱৰ্তী সময়ত পিছৰ প্ৰজন্মই আকৌ এই সত্ৰখনি পুনৰ নিৰ্মাণ কৰি ইয়াত এই ধৰণে জন্মাষ্টমী উৎসৱ উদযাপন, বৈষ্ণৱগৰাকীৰ জন্মদিন মাঘ মাহৰ পূৰ্ণিমা তিথিত এনেদৰে উদযাপন কৰি আহিছে। নিশ্চয়কৈ পুৰে পুৰা ভক্তৰ ভিৰ দেখিছোঁ আৰু আচলতে শাৰী পাতি সকলোৱে সেৱা লৈছে আৰু নৈবদ্য আগবঢ়াইছে। আমি নৈবদ্য ভক্তৰ ভিৰ দেখিছোঁ, এক আধ্যাত্মিক পৰিৱেশ। হয়, এইটো দৰঙৰ চিপাঝাৰ বিধানসভা সমষ্টিৰ ঐতিহাসিক দেওমনৈ শ্ৰী শ্ৰী শিয়ালা বৈষ্ণৱ দেওমনৈ সত্ৰত প্ৰতি বছৰে উলমানৰে শ্ৰীকৃষ্ণ জন্ম উৎসৱটো পালন কৰা হয়। এইবেলিও আমাৰ ইয়াত অসমৰ বিভিন্ন ঠাইৰ ভক্তপ্ৰাণ ৰাইজ আহিছে, তেখেতসকলে নৈবদ্য লৈ আহিছে, সেৱা গ্ৰহণ কৰিছে আৰু চাকি বন্তি জ্বলাইছে। ইয়াত আমি দিহানাম প্ৰতিযোগিতা অনুষ্ঠিত কৰিছোঁ আৰু ৰাতিপুৱাৰ পৰা বিভিন্ন কাৰ্যসূচী ৰূপায়ণ হৈ আছে আৰু আমি গাখীৰ ভোগ ব্যৱস্থা কৰিছোঁ আৰু অসমৰ বিভিন্ন ঠাইৰ ভক্তপ্ৰাণ ৰাইজে ভোগসমূহ আগবঢ়াইছে। আমি এই সংবাদ মাধ্যমৰ জৰিয়তে অসমৰ সমূহ ৰাইজক শ্ৰী শ্ৰী শিয়ালা বৈষ্ণৱ দেওমনৈ সত্ৰৰ তৰফৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। দেখুৱাম এয়া আচলতে শিয়ালা বৈষ্ণৱ সত্ৰলৈকে আগবাঢ়িছে ভক্তসকল, ভক্তসকলে চাকি বন্তি জ্বলাইছে, সেয়া পৰিৱেশ আমি দেখুৱাই যাম যিহেতু আজি শ্ৰী শ্ৰীকৃষ্ণৰ জন্মাষ্টমী আৰু জন্মাষ্টমী উপলক্ষে দেখিবলৈ পোৱা গৈছে। পুৱাৰে পৰা আচলতে ভক্তসকলে ভিৰ কৰি সেৱা, আধ্যাত্মিক পৰিৱেশ। হয়, আধ্যাত্মিক পৰিৱেশ হিচাপেতো আমি যথেষ্টখিনি ভালেই পাইছোঁ। আজি বছৰ বছৰ ধৰি পৰম্পৰাগতভাৱে আমাৰ এই শিয়ালা বৈষ্ণৱ মন্দিৰত, শিয়ালা বৈষ্ণৱ সত্ৰত যিখিনি কাম কৰি আছে একদম ধুনীয়া আৰু অতি সুন্দৰ পৰিৱেশ এটা হৈ আছে আৰু আমি আশা কৰিছোঁ যে ইয়াৰ পিছত মানে দুপৰীয়া ভাগত যথেষ্ট ভক্তৰ সমাগম হ'ব, প্ৰায় লাখৰ ওচৰা ওচৰি হৈ যাব। গতিকে এইখিনিকে পিছত বাৰু পৰৱৰ্তীত ক'ম। নিশ্চয়কৈ এইসকল আচলতে বিভিন্ন প্ৰান্তৰ অহা ভক্ত দেখুৱাইছোঁ, এক আধ্যাত্মিক পৰিৱেশ আৰু যদিও শ্ৰী শ্ৰীকৃষ্ণ জন্মাষ্টমী উপলক্ষে এই ধৰণে সকলোৱে নৈবদ্য আগবঢ়াইছে, সেৱা লৈছে। যিহেতু এই সত্ৰত আচলতে দৈনিক ভক্তৰ সমাগম হয় আৰু বিশেষকৈ জন্মাষ্টমী উপলক্ষে দেখিবলৈ পোৱা গৈছে পুৱাৰে পৰা এই ধৰণে ভক্তৰ ভিৰ বাঢ়িছে এই সত্ৰখনতো।